Hello everyone, mura khololoi apunaluk sokoloke punor bar sagotam janai aji mor recipe bile tu arambho koribole loisu aru aji moi banabole loisu rongolar agor bhaji ei rongolar akhni hol ama ghoror barege ghoror baite rongolar jaba bogai asile kintu logan asile moi bhabilu akhni ani bhajika banabo para jabo aru apunalukoku dekhabo parim noy jano otike boloksot recipe tu loi agbarho রঙালাওর আগর ভাজি বনাবর কারণে মানে বাড়ির পর চিঙি অনা রঙালাও আখিনি আখিনি গুছাই পেলাই সরু সরু টুকুরা করে ধুই লৈছো ইমানটো জোখত কাটি লৈছো আখিনি গুছাই পেলাই আর কোমলীয়া পাতখিনিও মই লৈ লৈছো যেখানে কোমলীয়া পাত লব পারে সেইখিনি মই লৈ লৈছো এইখিনি ধুই পেলাই গোটাই লওয়ার পিছত মই বাচন এটা লৈ পেলাই ঠাৰিখিনি ইমানটো ইমানটো জোখ কৰি পেলাই কাটি ল'ম মই ঠাৰিখিনি দীঘলকৈ ৰাখিম আৰু কাটোতে আৰু যিখিনি আঁহ ওলাইছে সেইখিনি মই পেলাই দিম আৰু পাতখিনি মিহিকৈ কাটি দিম মই ঠাৰিখিনিহে দীঘল কৰি ৰাখিম পাতখিনি মিহিকৈ কাটিম ঘৰবাৰী বস্তু খোৱাৰ মজাই বেলেগ নহয় জানো চাকচোন ৰঙালাও আখিনি কিমান সজীৱ হৈ আছে মই বাৰীৰ পৰা আনিয়ে বনাবলৈ লৈছোঁ এয়া মোৰ ৰঙালাও আখিনি কটা হৈ গ'ল আৰু লৈছোঁ মই দুটা আলু আলুখিনি মই মিডিয়াম জোখত কাটি লৈছোঁ ইমানটো জোখ কৰি যিহেতু সোনকালে ৰঙালাও আগখিনি সিজে মই সেইকাৰণে আলুখিনি মিহিকৈয়ে কাটিছোঁ আৰু লৈছোঁ মই এমুঠি মচুৰ দালি এই মচুৰ দালিখিনি মই পানী অলপ দি 15 মিনিট সময়ৰ কাৰণে তিয়াই থ'ম অলপ কোমলিবৰ কাৰণে মই ৰঙালাও আগৰ ভাজিত মচুৰ দালি ব্যৱহাৰ কৰিম এইখিনি এতিয়া ৰাখি দিম কোমলিবৰ কাৰণে আৰু লৈছোঁ মই এটা কাটি লোৱা পিঁয়াজ আৰু লৈছোঁ নহৰু এটা মন কৰিব নহৰুখিনি মই থেতালিহে লৈছোঁ একেবাৰে পেষ্ট বনাই লোৱা নাই আৰু লৈছোঁ এটা জলকীয়া জ্বলা আপোনালোকে যিমান খায় সেই অনুসৰি দিব পাৰিব গেছত মই এতিয়া কেৰাহী এটা উঠাই দি কেৰাহীটো গৰম কৰি তেল দিছোঁ জোখ অনুসৰি তেলখিনি গৰম হৈ আহিছে এতিয়া মই ইয়াত দিম ইমানখিনি পাঁচফোৰণ পাঁচফোৰণখিনি মই ফুটাই ল'ম ফ্লেমটো অলপ কমাই দিছোঁ এতিয়া এতিয়া দি দিছোঁ পিঁয়াজখিনি আৰু ভালকৈ লৰাই দিম অলপ দিছোঁ হালধি জলকীয়াটোও দি দিছোঁ
আৰু জখন অখৰে নিমখ দিছো অলপ দিছো জিৰা গুৰি খিনি মই ঘৰতে বনাই ৰোৱা হয় পিছি লৈছো মিক্সিত বেছি মছলা মই ব্যৱহাৰ নকৰোঁ আটাইখিনি ভালদৰে মই মিহলি কৰি লৰাই দিছোঁ এতিয়া মই ৰঙালাও আৰু ৰঙালাও আগখিনিৰ আলুখিনি দি দিম গোটেইখিনি দি দিম এতিয়া আৰু ভালকৈ লৰাই দিম কম মছলাৰে ৰঙালাওৰ ভাজিখন এনেকৈ খাই বৰ ভাল লাগে আৰু এতিয়া মই তিয়াই থোৱা মচুৰ দালিখিনি ধুই পেলাই ভালকৈ এইখিনিত মই দি দিম মচুৰ দালিখিনি কোমলি গৈছে তিয়াই থোৱাৰ কাৰণে ৰঙালাওৰ আগখিনি অকণমান সিজি অহাত মচুৰ দালিখিনি দি দিব লাগে গোটেইখিনি ভালদৰে মিক্স কৰি লৰাই দিছোঁ মচুৰ দালিখিনিৰ সৈতে আৰু এটা লৰাই হোৱাত ঢাকোন লগাই ঢাকি দিম আৰু এয়া 5 মিনিটমানৰ পিছত মই আকৌ লৰাবৰ কাৰণে ঢাকোন উদঙাই লৈছোঁ আগখিনি যাতে লাগি নধৰে কেৰাহীত তাৰ কাৰণে মই মাজে মাজে লৰাই থাকিম আৰু ইয়াত মই পানী ব্যৱহাৰ কৰিম সেইকাৰণে আনফালে মই অলপ গৰম পানী কৰি ৰাখিছোঁ লৰাই হোৱাত আকৌ ঢাকোন লগাই দিলোঁ সিজিবৰ কাৰণে আকৌ লৰাবৰ কাৰণে ঢাকোন উদঙাই লৈছোঁ আৰু এতিয়া মই কৰি থোৱা গৰম পানীখিনি দি দিম ইয়াত মই এবাটি পানী ইয়াত ব্যৱহাৰ কৰিম ৰঙালাও আগৰ ঠাৰিবোৰ অলপ কমকৈ সিজে বা সিজিবলৈ অকণমান টাইম লাগে বা টান হৈ থাকে সেইকাৰণে মই ইয়াত অলপ গৰম পানী ব্যৱহাৰ কৰিছোঁ যাতে ঠাৰিখিনি ভালকৈ সিজে মই ভাজিখন জোল নকৰোঁ কিন্তু সিজিবৰ কাৰণেহে মই পানীখিনি ব্যৱহাৰ কৰিছোঁ পানীখিনি দি লৰাই পেলাই এতিয়া মই আকৌ ঢাকোন লগাই দিম সিজিবৰ কাৰণে অলপ দেৰি পিছত এই আকৌ লৰাব লৈছোঁ আৰু অলপ অলপ সিজিও আহিছে আমাৰ আলুখিনিও সিজিছে আৰু ৰঙালাওৰ ঠাৰিখিনিও সিজিবলৈ লৈছে আৰু পানীখিনিও শুকাই আহিছে
আৰু অলপ সময় মই সিজিবলৈ দিম পানীখিনি শুকোৱালৈকে। এয়া 10 মিনিটমানৰ পিছত পানী শুকাই আহিলে একেবাৰে আৰু গোটেইখিনি ভালকৈ সিজিও গ'ল। এয়া প্ৰায় নমাবৰ পৰা হৈ গৈছে। গেছটো মই অফ কৰি দিলোঁ। সিজি গ'ল যিহেতু আৰু ভাজিখিনিৰ পৰা ধুনীয়া গোন্ধ এটা ওলাইছে। এয়া ৰঙালাও আগৰ ভাজি আমাৰ পৰিৱেশন কৰিব পৰা হৈ গ'ল। চাকচোন দেখিবলৈ কি সুন্দৰ হৈছে নহয়নে? খাবলৈও বহুত টেষ্টি, কম মছলাৰে বনোৱা এই ৰেচিপিটো। যদি আপোনালোকে এনেকৈ খাই পোৱা নাই তেনেহ'লে এবাৰ খাই চাবচোন আৰু কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন ৰেচিপিসমূহ সোনকালে পায়। আজিৰ ৰেচিপিটো ইমানেই। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।